আপনি যদি ভিডিওটো আপোনালোকৰ মিছ কৰিব ইচ্ছা নাই তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি লওক আৰু এই ঘণ্টা বটনটো টিপি দিব হে জয়মতী আজি পুৱা মই আঠটা বজাত উঠি বগৰী পাৰ বাই গলো চাৰিটা বগৰী পাইছো বাকী কেইটা কাউৰে খাই শেষ কৰিছে তোমাক লাগি লৈছো হাতখন মাৰিলি প্ৰেগনেণ্ট তুমি আমাৰ ঘৰত বিয়াৰ কথা কেইটা পাতবা কথা পাতি মোক অলপ টাইম দিবি এনেকে থাকিলি নবহতে খালো পাৰত লকৰান্তি দিন যাই আছে মই কি কৰিম ক আমাৰ ঘৰৰ অৱস্থা বহুত বেয়া মই যি কিবা এখন অকৰ মই তোমাক কেনেকৈ বিয়া কৰাম এফালে চোৱা তুমি সদায় এনেকে থাকিলি নব কিবা এটা কৰা নহ'লে মই বেলেগৰ লগত গুচি যাম মই বিয়া নকৰো তোমাৰ কি হ'ব মৰি যাম মই প্লিজ নো তেনেকৈ থাকিম বুলি ভাবিছ তুমি এনেকৈ নাথাকো মই এবাৰ বহাগত বহাগত তোমাৰ তাত যাম তাৰফালে মই তোমাৰ ঘৰত কম এবাৰ নাকান্দা প্লিজ এইবাৰে শেষ কথা যদি এইবাৰ তুমি বহাগত বিয়া নাপ তো মই মেক্সিকোতে মৰি যাম ডাৰ্লিং জানো আজি মোৰ মনটো ৰোমেণ্টিক ৰোমেণ্টিক লাগিছে বতৰটো দেখা নাই তুমি ইমান ঠাণ্ডা বতৰ বুজি পাইছ না আমাৰ সৰু গৈ আছে বেটাটো বগৰী গাই আছে এটা চলি ল'ব খালো বাৰু বগৰী গাই আছে চলি কি চিনি নাপাওঁ আমি তাত তাকো মাতো নেকি জগা তেৰি টেম তেৰা ਡਾਂਗ ਮੇਰੀ ਵੈਨ ਤੇਰਾ ਉਹ ਰਹੀ ਖਰਾਬਾ ਸੀ ਉੱਥੇ ਜੱਟ ਕੱਦੂ ਆਣ ਕੇ ਜਗਾ ਤੇਰੀ ਟੈਮ ਤੇਰਾ ਡਾਂਗ ਮੇਰੀ ਵੈਨ ਤੇਰਾ ਉਹ ਰਹੀ ਖਰਾਬਾ ਸੀ ਉੱਥੇ ਜੱਟ ਕੱਦੂ ਆਣ ਕੇ ਉਹ ਰਹੀ ਖਰਾਬਾ ਸੀ ਉੱਥੇ ਜੱਟ ਕੱਦੂ ਸਜਦੇ ਕੀ ਇਹ ਹੈ ਲੱਖੋਂ ਲੱਖੋਂ ਦੁਆਏ ਮੰਗੇ ਪਾਇਆ ਹੈ চৰ্দাৰে নিজৰ তিৰিটোক চিনি নাপালা সি আমাক কি চিনি পাব তাৰ তলত কাম কৰি লাভ নাই তাক তাক মই মাৰিম মোৰ ভাইক ভাল হৈ বেদি শুন এতিয়া প্লেনটো তোক মই কি কওঁ Thank you.
এতিয়া গম পালি জালা যা মানুহতকে পইচাটো ডাঙৰ নহয় অলপ বুজবে লাগে হা মই জানলা ধৈ মানুহ সৰু পইচা ডাঙৰ মোৰ মতে এতিয়া মৰবে দি মই জানলা ধৈছিনে অ মৰবে দি Baby. Poti. Hey. Roa. Malu kide de. Malu di suruh. De. Mau beli. Hah? Eh orang. Oh baik. Dah ni mutta tesir. Dah ni toy diwar. Bapu email pun sih tu. Bapu bangang kiri sih. Hello everybody, it's Okomiyoko. That's everybody and